নমস্কাৰ বন্ধুসকল, আজি আপোনাৰ বুলেট ৰয়েল এনফিল্ডৰ আপোনাৰ ক্লাছিক 350 BS4 হয়। পিছত আপোনাৰ ডিছ আছে। ইয়াৰ আপোনাৰ যোৱাকালি এক্সিডেণ্ট হৈছে। আপুনি এইটো যিটো ব্ৰেক পেডেল আছে দেখিছেনে? ব্ৰেক পেডেল ভাঙি আপোনাৰ পূৰা হেৰি হৈ গৈছে, আপোনাৰ বেকা হৈ গৈছে। এইটো চিধা কৰিব লাগে, চিধা মানে নতুনে চেঞ্জ কৰিব লাগিব। আৰু ফুটৰেষ্টটো বেকা আছে, এইটো চিধা কৰি দিম। ইয়াৰে আপোনাৰ যিটো আপোনাৰ ইয়াতে আপোনাৰ ব্ৰেকৰ যিটো এডজাষ্টাৰ পিন থাকে, এইটো আপোনাৰ এইটো নতুন লগাব লাগিব। এইটো পৰি গৈছে। আৰু এইটো চাওক, এইটো আপোনাৰ চকেট জাম্পাৰ আপোনাৰ অইল চিল লিক কৰি আছে। এইটো আপোনাৰ অইল চিলটো আপোনাৰ লগাব লাগে। ফাইনেলি আপোনালোকে চাই থাকিব। এইটো মেকাৰ আমাৰ কমল দাস বুজাইছিলে, আপোনালোকে চাব সুন্দৰভাৱে পাৰ্টকৈ আপোনালোকক আজি দেখাম। এই ভিডিঅ'টো কেনেকৈ খুলিব লাগে, কেনেকৈ ফিটিং কৰিব লাগে। বহুত মানুহে বুলেটৰ চকেট জাম্পাৰ অইল চিল লগোৱা নাই, দেখিলে কয় যে এইটো ডিলাৰত লগাব লাগিব, ভয় খায়। গতিকে আমি এইটো দেখাম, আপোনালোকে চাব। মেকানিক বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে শিকি ল'ব। মেকানিক বন্ধুসকল চাব, এতিয়া আপোনালোকক খোলাটো পাৰ্টকৈ দেখাব পৰা নাই যদিও আপোনাক এতিয়া ফিটিংটো দেখাই আছোঁ। প্ৰথমতে স্প্ৰিং থকা এই সৰু মালটো লগাব এনেকৈ, আৰু এইটো 14 নম্বৰ নট হয়, বুজি পাইছে? এই মালটোৰ কাৰণে এই বস্তুটো বনাবলগীয়া হৈছে। এই এক্সেল, ফ্ৰণ্ট এক্সেল খুলি বাইকৰ এইটো লগাব লাগিব। আপোনালোকৰ তাত যদি এক্সেল নাথাকে, আপোনালোকে টি এটা বনাই ল'ব। আৰু আপোনালোকে ভয় নাখাব, ভয় খোৱাৰ কোনো কথা নাই। এইটো বুলেটৰ আৰু এইবিলাক ছুপাৰ স্প্লেণ্ডাৰ একেই বস্তু। ভালকৈ ৰেঞ্জ হাথিয়াৰবিলাক মানে ৰেডি থাকিব লাগে। আপোনালোকে চাব, ভিডিঅ'টো দীঘল হ'ব অকণমান। আপোনালোকে কৈ থাকে ন যে আপোনালোকে ভালকৈ পাৰ্টকৈ নেদেখায়, খালি ফিটিং আৰু খোলাটো দেখায়। আপোনালোকক দেখাই চাব। মোৰ মোবাইলটো ইমান দামী নহয়, তথাপিতো আপোনালোকক ভালকৈ দেখাব বিচাৰিছোঁ। কেমেৰাটো মুচি লওঁ আৰু অকণমান ক্লিয়াৰ হয় মুচি ল'লে। আপোনাৰ অইল চিলটো ফিটিং হ'ল। বুলেটৰ জেনুইন অইল চিল লগাব, কিন্তু আনজেনুইন নলগাব। জেনুইন অইল চিল লগাব, লাষ্টিং হ'ব। আনজেনুইন অইল চিল লগাব, ছাকচেছ নহ'ব। আকৌ আপোনাৰ ডবল খুলিবলগীয়া হ'ব। তাৰপিছত এনেকৈ আপোনাৰ 32 নম্বৰ আপোনাৰ ইটো দি পেলাই এনেকৈ মাৰ্টুল দি টঙনাই দিব, কাটম মাৰি দিব। বাছ এইটো হৈ গ'ল না। এইটো আপোনাৰ এনেকৈ মাৰোঁতে এইটো আপোনাৰ অইল চিলটো ওলাই গ'ল। এতিয়া পিছত কি হ'ব আপুনি চাই থাকিব, এনেকৈ লগাওঁ আমি। চাব, বাছ তাৰপিছত আপোনাৰ ওপৰ ফালৰ পৰা ৱাছাৰটো দি পেলাই নটটো লগাই দিব। এলেংকি এইটো কি সেইকাৰণে আছে এলেংকি। देखिए भाई साहब मैकेनिक बंधु सब फिटिंग हो गया अभी फिटिंग होने वाला है अभी नीचे में। ইমান টান কাম নহয়, আপোনালোকে টেনশ্যন ল'ব নালাগে, একদম সহজ কাম। কিন্তু বুলেট দেখি পাই মানুহে ভয় খাই যায়, তাৰমানে চিচিটো ডাঙৰ। আমিতো নিঞ্জাও বনাওঁ চকেট জাম্পাৰ, খালি ইঞ্জিন বনোৱা নাই। ছাৰ্ভিচিং ইয়াত কৰোঁ। আপোনালোকক এবাৰ ৰেচিং বাইকবিলাক আহিলে দেখাম। নেক্সট ভিডিঅ'ত আহিলে ৰেচিং বাইকবিলাক আপোনালোকক দেখামেই। আপোনালোকে চাব কেনেকৈ মবিল ডাউন দিয়ে, কেনেকৈ ছাৰ্ভিচিং কৰে। অইলটো ঢালি আছোঁ। এইটো আপোনাৰ নিকো কোম্পানী অইল। ভালে, অইলটো ইমান হেৰি নাই বাৰু, অইলটোৰ লগত কথা নাই। তথাপিতো মেইনটো তাৰ অইল চিলটো হয়। ভৰালোঁ এটা। কি সুন্দৰভাৱে ভৰাই আছোঁ। এইটো হিচাপ থাকে, এইটো হিচাপত ভৰাব লাগে। দেখিলে আপোনাৰ এইটো লকটো লগাইছে, যিটো অইল চিলৰ লকটো লগোৱা হৈছে অইল চিলৰ।
কাটিং নট এইটো আপোনাৰ মেইন যিটো পাইপৰ নট হয়। তো এনেকৈ ধৰণৰ অলপমান টাইট দিয়াৰ পিছত আপোনাৰ তাতে লগাই টাইট দিয়া হ'ব। ফাইনেলি ফিটিং হৈ গ'ল তলত। এতিয়া আপোনাৰ ওপৰত লগাম, বাকীখিনি আপোনালোকক দেখাম। ফাইনেলি হৈ গ'ল। এতিয়া কাষ্টমাৰক ডেলিভাৰী দিম গাড়ীটো। ইয়াৰে আপোনাৰ ফুল ছাৰ্ভিচিং কৰা হৈছে, ব্ৰেক পেডেল লগোৱা হৈছে, পিন লগোৱা হৈছে, খুব সুন্দৰকৈ আপোনাৰ অইল চিল লগোৱা হৈছে। চাব, পূৰা সম্পূৰ্ণভাৱে দেখাব নোৱাৰিলেও আপোনালোকক লাহে লাহে দেখাই দিম। লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। ধন্যবাদ। চাই থাকিব সুন্দৰভাৱে।